নিৰ্বাচনৰ পিছতে বৃদ্ধি হৈছে খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা নমস্কাৰ আৰু এতিয়াৰ বাতৰিলৈ স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই গীতাশ্ৰী আৰু প্ৰথমে এটা খবৰ খিলঞ্জীয়া অসমীয়াৰ ওপৰত ধাৰাবাহিক আক্ৰমণক লৈ চৰম উদ্বিগ্নতা ব্যক্ত কৰিছে ৰাজ্য চৰকাৰৰ জলসম্পদ মন্ত্ৰী পীযু হাজৰিকাই সদ্য সমাপ্ত লোকসভা নিৰ্বাচনৰ পিছতে ৰাজ্যত বৃদ্ধি পাইছে খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা ৰাজ্যত খিলঞ্জীয়াৰ ওপৰত সংঘটিত ধাৰাবাহিক আক্ৰমণ আৰু খিলঞ্জীয়া কিশোৰীক ধৰ্ষণৰ ঘটনাক লৈ উদ্বিগ্ন হৈ পৰিছে চৰকাৰ মুখ্যমন্ত্ৰীৰ পিছতে ঘটনাক লৈ ছ'চিয়েল মিডিয়া যোগে উদ্বিগ্নতা ব্যক্ত কৰিলে মন্ত্ৰী পীযু হাজৰিকাই তেওঁ এটা বিশেষ সম্প্ৰদায়ক ঘটনাৰ বাবে দোষাৰোপ কৰিছে প্ৰসংগক্ৰমে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিলে বাইশ জুনত ওদালগুৰিৰ মাজবাটত সংঘটিত কিশোৰী দলবদ্ধ ধৰ্ষণকান্ত ফেচবুকত পষ্ট লিখি উল্লেখ কৰিছে চৌব্বিছ জুনত শোণিতপুৰৰ ঢেকীয়া জুলিত সংঘটিত কিশোৰী ছাত্ৰীৰ ধৰ্ষণৰ ঘটনা বিগত মে' মাহত বৰপেটা জিলাৰ কয়াকুছিৰ সমীপৰ বামুণবৰী গাঁৱত খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ হৈছিল সেই আক্ৰমণৰ ঘটনাৰ কথা উল্লেখ কৰিছে মন্ত্ৰী পিটু হাজৰিকাই মে' মাহতে লখিমপুৰ জিলাৰ খেলমাটি আৰক্ষী চকীত আক্ৰমণৰ ঘটনা সাত জুনত কোকৰাঝাৰ জিলাৰ চিথিলা অঞ্চলত খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা ঘটিছিল প্ৰসংগক্ৰমে মন্ত্ৰীজনে লগতে উল্লেখ কৰে যোৰহাটত বিজেপিৰ নিৰ্বাচনী পৰাজয়ৰ কথা জয়ৰ বাবে এটা সম্প্ৰদায়ে দুঃসাহস কৰা বুলি উল্লেখ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ আৰু খিলঞ্জীয়া কিশোৰীক ধৰ্ষণৰ ঘটনাৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা লবলৈ চৰকাৰ বন্ধ পৰিকৰ বুলি উল্লেখ কৰিছে মন্ত্ৰীজনে চৰকাৰে সংগঠিত দুৰ্বৃত্তবোৰক কঠোৰ হাতেৰে নিৰ্মূল কৰিব বুলি হুংকাৰ দিছে মই যোৱাকালি ফেচবুকত এই বিষয়ে বিতংকৈ লিখিছোঁ বা ৰাইজক জনাইছোঁ ৰাইজে এই বিষয়ে চিন্তা চৰ্চা কৰিব সময় হৈছে ধাৰাবাহিকভাৱে অসমীয়া মানুহৰ ওপৰত এটা বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলে আক্ৰমণ কৰিছে বা অসমীয়া অসমীয়াক বা খিলঞ্জীয়াক আক্ৰমণৰ লক্ষ্য কৰি লৈছে ভাৰতীয়ক আক্ৰমণৰ লক্ষ্য কৰি লৈছে এয়া আমাৰ কাৰণে অসমী সংকট হয় আমাৰ চৰকাৰে কঠোৰ হাতৰে দমন কৰিবলৈকে চেষ্টা চলাইছে কিন্তু কেতিয়াবা আইনৰ সুৰুঙা লৈয়ো তেওঁলোকে পলাবলৈকে বাচিবলৈকে সক্ষম হোৱা দেখা গৈছে এইটো অত্যন্ত গৰ্হিত কথা হৈছে বুলি মই অনুভৱ কৰোঁ কিন্তু আমি চৰকাৰে বা আমাৰ প্ৰশাসনে এই ক্ষেত্ৰত নিশ্চয়কৈ কঠোৰ হ'ব আৰু কঠোৰ হ'ব কিন্তু ৰাইজেও এইবিলাক কথা ভাবিব লাগে তাৰ কাৰণে সকলোকে মই আহ্বান জনাইছোঁ ডেফিনেটলি নিৰ্বাচনৰ পাছত বেছি হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছে আপোনালোকে দেখিছে যে আমাৰ যেতিয়া ক'ড অৱ কণ্ডাক্ট চলি আছিলে আমি কিছু কাম কৰিব নোৱাৰোঁ তেতিয়াই বৰপেটাত অসমীয়া গাঁৱত এটা বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলৰ আক্ৰমণ হ'ল ধুবুৰীত খোচ ৰাজবংশীসকলৰ ওপৰত সেই বিশেষ সম্প্ৰদায়টোৰ আক্ৰমণ হ'ল আমাৰ মাজবটত এজনী আমাৰ গোৰ্খা সম্প্ৰদায়ৰ ছোৱালীক ধৰ্ষণ কৰিলে একেই কথা হ'ল ঢেকীয়াজুলিত ঢেকীয়াজুলিত এগৰাকী বাগানৰ ছোৱালীক ধৰ্ষণ কৰিলে লখিমপুৰৰ খেলমাটিত কৰিলে ধাৰাবাহিকভাৱে এই ঘটনা ঘটি থকাটো খিলঞ্জীয়াৰ আক্ৰমণক লৈ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰো প্ৰতিক্ৰিয়া এয়া দুৰ্ভাগ্যজনক আখ্যা দি এই ক্ষেত্ৰত চৰকাৰে কঠোৰভাৱে দমন কৰিব বুলি মন্তব্য কৰিছে বিশেষকৈ নিৰ্বাচনৰ পিছতে এনে ঘটনা সংঘটিত হৈ আছে বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ এয়া অসমৰ কাৰণে এটা দুৰ্ভাগ্যৰ কথা যে নিৰ্বাচনৰ পিছতে আমি কিছুমান এনেকুৱা ঘটনা দেখিছোঁ বিশেষকৈ নিৰ্বাচনৰ আগলৈকে যেতিয়ালৈকে মডেল ক'ড অফ কণ্ডাক্ট অহা নাছিলে তেতিয়ালৈকে এনেকুৱা ধৰণৰ ঘটনাবিলাক কৰাৰ সাহস নোহোৱা হৈ আছিলে কিন্তু মডেল ক'ড অফ কণ্ডাক্টৰ সময়তে যেতিয়া চৰকাৰখন কিছু বাধ্যবাধকতাৰে নিষ্ক্ৰিয় হ'ব লগা হয় সেই সময়ৰ পৰা যদি নিৰ্বাচনৰ পিছলৈ চাওঁ এনেকুৱা বহুকেইটা ঘটনা হৈছে যিটো এক বিশেষ সম্প্ৰদায়ৰ মাজত হয়তো তেওঁলোকে ক'ৰবাত আমাৰ খিলঞ্জীয়া মানুহৰ ক'ৰবাত বিশেষকৈ ধৰ্ষণ ইত্যাদিৰ ঘটনা কেইবাটাও বৃদ্ধি হৈছে সামাজিকভাৱে সামূহিকভাৱে গাঁও আক্ৰমণ কৰা ইত্যাদি তেনেকুৱা ঘটনা হৈছে কিন্তু তেখেতসকলে এটা কথা নিশ্চিতভাৱে থাকক যে আমাৰ চৰকাৰ অত্যন্ত কঠোৰ আৰু এই ক্ষেত্ৰত যি ধৰণৰ ঘটনা হৈছে এইবিলাকত কঠোৰ হাতেৰে দমন কৰা হ'ব তাত চৰকাৰ যথেষ্টবিলাকতো আইনগত কথা গতিকে কেবিনেটত বিভিন্ন কথাই আলোচনা হয় আৰু প্ৰতিখন কেবিনেটতে এনেকুৱা কথাবিলাক হয় কিন্তু এই যোৱা সময়ত যোৱা এই দুই তিনি মাহৰ এই ঘটনাবিলাক এটা পৰ্যালোচনা ইতিমধ্যে বিভিন্ন সময়ত আমাৰ পৰ্যালোচনা হৈছে ঘটনাক আক্রমণের প্ৰতিক্ৰিয়া প্রকাশ কৰিছে মন্ত্রী রঞ্জিত দাসে এই ক্ষেত্রে মুখ্যমন্ত্ৰী অধিক কঠোর হব বুলি মন্তব্য করেছে মন্ত্রী এই এই ক্ষেত্রে মাননীয় মুখ্যমন্ত্রী ডাঙরার শূন্য সহনশীল কারণ কঠোরভাবে নিয়ন্ত্রণ করে কঠোর অধিক কঠোর হব কারণ মুখ্যমন্ত্রী ডরিয়ায় এই ক্ষেত্রে কোনো যিটো নুতি দিছিল গতিকে মই ভাবোঁ যে তেনেকুৱা দুই চাৰিটা ঘটনা নঘটা নহয় ঘটিব পাৰে গতিকে এইটোৰ ক্ষেত্ৰত আমাৰ ৰাইজো সচেতন হ'ব লাগিব আৰু চৰকাৰে যিমানখিনি কৰিবলগীয়া কাৰণ চৰকাৰে এইবাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰখনে যিমানখিনি কৰিছে গতিকে পূৰ্বতে তেনেকুৱা কঠোৰ মানে এই ব্যৱস্থা দেখা নাছিলোঁ আৰু আগতে পূৰ্বৰ পৰা কৰি অহা নাছিল কাৰণে ইমানখিনি শিপাব পালে পূৰ্বৰ পৰা যদি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিধৰণে ৰোধ কৰিব সক্ষম হৈছে প্ৰতিৰোধ কৰিবলৈ সক্ষম হৈছে পূৰ্বৰ পৰা যদি পূৰ্বৰ পৰা যদি আজি ত্ৰিছ চল্লিছ বছৰ আগৰ পৰা যদি এই ঘটনাবোৰ যদি নিয়ন্ত্ৰণ কৰিলেহেঁতেন তেতিয়া আজি এই শিপাব নোৱাৰিলেহেঁতেন গতিকে বটগছৰ দৰে দুৰ্বৃত্তৰ কাৰ্য শিপাই গৈছে গতিকে কিছু সময় লাগিব কিন্তু আমি আশাবাদী নিশ্চিত ৰূপত আগন্তুক দিনত এইটো ক্ষেত্ৰত আমি দৃঢ়তা নিচিনা আৰু খিলঞ্জীয়াৰ আক্ৰমণক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক অখিল গগৈয়ে কি ক'লে অখিল গগৈ এইবাৰ ফোনক অপৰাধীৰ কোনো জাত নাই অপৰাধীৰ কোনো ধৰ্ম নাই অপৰাধীৰ কোনো এনেকুৱা ধৰণৰ বৰ্ণ নাই আপোনালোকে সকলোৱে জানে যি অপৰাধ কৰে তেওঁলোক অপৰাধী সেইটো সকলো জাতি সকলো ধৰ্ম সকলো বৰ্ণৰ মাজতে আছে সেই অপৰাধী কিন্তু বিজেপিয়ে এতিয়া টাৰ্গেট কৰি যিহেতু দুহেজাৰ চৌব্বিছ চনত হাৰিলে গতিকে অসমত আৰু বেছি হিন্দু আহ মুছলমানৰ ৰাজনীতি কৰিবৰ কাৰণে আৰু মোৰতো ভয় হৈছে যে বিজেপিয়ে দুহেজাৰ ছাব্বিছ চনৰ আগত মানে সাংঘাতিক ধৰণৰ সাম্প্ৰদায়িক সংঘৰ্ষ আকৌ অসমত লগাই দিব মোৰতো সেইটো ভয় হৈছে গতিকে অতি সোনকালে অসমৰ ৰাইজে কথাটো বুজি উঠা দৰকাৰ অসমৰ ৰাইজে এই কথা উপলব্ধি কৰা দৰকাৰ আৰু বিজেপিৰ এই চক্ৰান্তত ভৰি নিদিবৰ কাৰণে মই সংখ্যাগুৰু আৰু সংখ্যালঘু সকলো ৰাইজকে এই সময়ত আহ্বান জনাইছোঁ ধাৰাবাহিকভাৱে এই ৰিজাল্ট ওলোৱাৰ পাছৰ পৰা আমাৰ বৰপেটাক কওক লখিমপুৰত কওক বাকী সৰু ছোৱালীজনী দৰ্শন কৰাৰ কথা হওক এই গোটেই কথাবিলাকে যিটো দেখা যায় এটা বিশেষ সম্প্ৰদায়ৰ লোকে বাংলাদেশীৰ মূলৰ মুছলমান সম্প্ৰদায়ৰ লোকে এই কামটো কৰাটো এটা সম্পূৰ্ণৰূপে প্ৰমাণিত হৈছে আৰু সেই কথাটো আমি ক'বলৈ বাধ্য হৈছোঁ নহ'লে কি হৈছে বিজু হাজৰিকা ডাঙৰীয়াৰ নিচিনা এজন ৰেচপনচিবল মন্ত্ৰীয়ে এই কথাটো যিটো ষ্টেটমেণ্ট দিছে সেইটো এইটো সঁচাকৈ গুৰুত্ব সহকাৰে লৈছে তেখেতে কথাটো আৰু এই কথাটোৱে মই ভাবোঁ যে আগন্তুক দিনত আমাৰ অশনি শক্তি আৰু কঢ়িয়াই আনিব আৰু এই অশনি শক্তিটো কঢ়িয়াই অনাৰ কৰাত কোনে তেখেতসকলক অনুপ্ৰেৰণা দিছে এই কথাটো কিন্তু আজিৰ ডেটত এটা ডাঙৰ প্ৰশ্নবোধক এই কথাটো এটা ডাঙৰ প্ৰশ্নবোধক যিহেতু আমাৰ আগন্তুক গত দিনবিলাকত আজি তিনি বছৰ আমাৰ এইখন চৰকাৰ হোৱাৰ পাছতো তেনেকুৱা ধৰণৰ কোনো কথাত আমাৰ হিন্দী আহি হোৱা নাছিলে কিন্তু ইয়াত এতিয়া এনেকুৱা এটা ব্যৱস্থা হৈছে যিটো ব্যৱস্থাই এই কেইদিনমানৰ ভিতৰতে এটা প্ৰমাণিত হৈছে আৰু এই প্ৰমাণিতই আগন্তুক দিনত আৰু বেছি অসমি শক্তি কঢ়িয়াই আনিব আৰু সেইকাৰণে পীযুষ হাজৰিকা ডাঙৰীয়াই যিখিনি কথা কৈছে এইটো সম্পূৰ্ণ হাণ্ড্ৰেড পাৰ্চেণ্ট শুদ্ধ কোনোবাই বেয়া পাব পাৰে কোনোবাই হেৰি কৰিব পাৰে কিন্তু এইটোতে কথাটোত এটা যে মেলাফাইড ইনটেনশ্যন লৈ কিছুমানে তেওঁলোকক এণ্টাগনাইজ কৰিছে এই কথাটো কিন্তু ইয়াত প্ৰমাণিত হৈছে ঘটিক পিছতে নলবাৰীত অনুষ্ঠিত হ'ব ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত নলবাৰী জিলা আয়ুক্ত কাৰ্যালয়ত অনুষ্ঠিত হ'ব কেবিনেট বৈঠক কেবিনেট বৈঠকত অংশগ্ৰহণ কৰিবৰ বাবে ইতিমধ্যে নলবাৰীত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে তেওঁৰ কেবিনেট সতীৰ্থসকল বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে গুৱাহাটীৰ বাহিৰত এইখন চৈধ্য সংখ্যক কেবিনেট বৈঠক গুৱাহাটীৰ বাহিৰত গুৱাহাটীত যি কেবিনেট বৈঠক হয় বাহিৰত হোৱা যিখিনি বিভিন্ন ঠাইত হৈছে চৈধ্য সংখ্যক কেবিনেট বৈঠক কেবিনেট বৈঠকক লৈ নলবাৰীত কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে ইতিমধ্যে নতুন স্বাস্থ্য বিভাগৰ নতুনকৈ দায়িত্ব লোৱাৰ পিছতে স্বাস্থ্য সেৱাত ব্যাপক পৰিৱৰ্তন অনা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰীয়ে কৰিছে কেবিনেট বৈঠকৰ পিছতে বৰপেটালৈ যাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা বৰপেটা সত্ৰৰ নিৰ্মাণ কাৰ্যৰ পৰিদৰ্শন কৰিব লগতে বৰপেটা মেডিকেল কলেজো পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে নলবাৰীবাসীৰ কাৰণে এটা আনন্দ যে আমি অসম চৰকাৰৰ এই কেবিনেটখনৰ সকলো মন্ত্ৰীকে আমি ইয়াত আদৰিবলৈ সক্ষম হৈছোঁ আৰু আশা ৰাখিছোঁ যে নলবাৰীবাসীয়েও এই কেবিনেটৰ জৰিয়তে কিবা নহয় কিবা আনন্দৰ খবৰ নিশ্চয়কৈ চাওক কেবিনেটৰ কথাটো এনেকুৱা যে কেবিনেটত যেতিয়া মই গোপনীয়তাৰ শপত লৈ থওঁ আৰু কেবিনেটত কি আহিব ময়ো নাজানো চাওক স্বাস্থ্য বিভাগ অনাৰ পিছত গুৱাহাটীত এখন কেবিনেট হৈছে আৰু এইখন ইয়াতে হ'ব আৰু স্বাস্থ্য বিভাগৰ যথেষ্ট কাম চলি আছে আগতেও চলি আছিল আৰু এতিয়াও নতুন গতিত তীব্ৰতাৰে আৰু চলিব কাম গতিকে স্বাস্থ্য বিভাগ বুলি নহয় অসমৰ সকলো বিভাগৰে কাম আপোনালোকে দেখিবলৈ পাব এই মুহূৰ্তত আমাৰ সতীৰ্থ হিৰকজ্যোতি মালাকাৰ সৈতে নলবাৰীৰ পৰা সংযুক্ত হৈছোঁ হিৰক যিহেতু আজি চৈধ্য সংখ্যক বাহিৰত গুৱাহাটীৰ বাহিৰত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকখন নলবাৰীত কি কি সিদ্ধান্ত লোৱা হ'ব পাৰে কেনেকুৱা নিৰাপত্তা হয় আজি যিহেতু গুৱাহাটীৰ বাহিৰত অৰ্থাৎ দিছপুৰৰ বাহিৰত চৈধ্য সংখ্যক কেবিনেট বৈঠক আৰু ইয়াৰ পূৰ্বে যদি চাব যায় কোকৰাঝাৰ গুৱাহাটীৰ বাহিৰত কোকৰাঝাৰ কোকৰাঝাৰ যোৰহাট আদিকে ধৰি বিভিন্ন চহৰত কেবিনেট বৈঠক অনুষ্ঠিত হৈছিলে আৰু আজি এই চৌবি চৈধ্য সংখ্যক যি কেবিনেট বৈঠক আছে সেই কেবিনেট বৈঠকত গুৰুত্বপূৰ্ণ কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে আৰু বিশেষকৈ যিবোৰ কেবিনেট বৈঠক দিছপুৰৰ বাহিৰত অনুষ্ঠিত হয় সেই কেবিনেট বৈঠকত সচৰাচৰ দেখিবলৈ পোৱা যায় যে উন্নয়নমুখী কামসমূহ অৰ্থাৎ চহৰখনৰ উন্নয়নমুখী কামৰ বাবে প্ৰকল্প ঘোষণা কৰে বা কেইবা কোটি টকাৰ আঁচনি ঘোষণা কৰে আৰু সেই অনুসৰি আজি নলবাৰীবাসীয়ে আশা কৰিছে যে আজি এই যি কেবিনেট বৈঠকত তেওঁলোকে কেইবাটাও গুৰুত্বপূৰ্ণ চৰকাৰী সিদ্ধান্ত গ্ৰহণ কৰিব লগতে উন্নয়নমুখী যি প্ৰকল্পৰ কাৰণে পুঁজি ঘোষণা কৰিব বুলি আৰু এই মুহূৰ্তত যিহেতু মোৰ লগত নলবাৰীৰ বিধায়ক তথা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া আছে তেখেতৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম আৰু ক'ব বিচাৰিম যে যিসকল মন্ত্ৰী সেই মন্ত্ৰীসকল ইতিমধ্যেই আহি নলবাৰীৰ যি আয়ুক্ত কাৰ্যালয় সেই আয়ুক্ত কাৰ্যালয়ত উপস্থিত হৈছেহি আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া আছে তেখেতৰ লগত আমি পোনে পোনে কথা পতা চেষ্টা কৰিম নলা নৰ্দমা নিৰ্মাণৰ পৰা বিভিন্ন কাম ইয়াত হৈ আছে সেই ধৰণৰ কামবিলাকৰ উপৰিও নলবাৰীবাসীৰ আগ আশা বহুত আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক বা আমাৰ চৰকাৰখনৰ পৰা বহুত আশা কৰে যে আৰু বহুত কিবা কিবি হ'ব লাগে গতিকে আশা নিশ্চয়কৈ থাকিব আৰু আমাৰ চৰকাৰখনেও সেই আশাবিলাক পূৰণ কৰি যোৱাৰ ব্যৱস্থা কৰিছে আজিও নিশ্চয়কৈ যিহেতু নলবাৰীত এখন কেবিনেট ইয়াৰ এটা নহয় কিবা নহয় কিবাটো সুফল আমাৰ নলবাৰীবাসীয়ে পাব ইয়াৰ পূৰ্বে যিবোৰ কেবিনেট বৈঠক হৈছে গুৱাহাটীৰ বাহিৰত দেখিবলৈ পোৱা গৈছে যে উন্নয়নমুখী কামৰ বাবে প্ৰকল্প ঘোষণা কৰে ঠিক একেদৰে আজি নলবাৰীৰ উন্নয়নমুখী প্ৰকল্পৰ বাবে মুখ্যমন্ত্ৰীয়ে যথেষ্ট ঘোষণা কৰে নলবাৰীবাসীয়ে আশা কৰি আছে আৰু আমিও বিচাৰো যে নলবাৰীৰ কাৰণে কিবা নহয় কিবা উন্নয়নৰ প্ৰকল্প আহক আৰু সেইটো আশা প্ৰত্যেকটো কেবিনেটতে প্ৰতিটো অঞ্চলৰে থাকে নিশ্চয় থাকিব কাৰণ প্ৰত্যেকগৰাকী য'তেই কেবিনেট হয় তাতে সেই অঞ্চলৰ ৰাইজে এই আশাটো ৰাখে আৰু নলবাৰীয়ে যথেষ্ট পাইছে কিন্তু তথাপিতো আশা নিশ্চয়কৈ থাকিব যে আৰু লাগে আৰু মই ভাবোঁ যে সেই আশা পূৰণ হোৱাৰ পথতে যাব ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া এই মুহূৰ্তত দেখিছে মুখ্যমন্ত্ৰী আহি উপস্থিত হৈছে সি নলবাৰী আৱৰ্তন ভৱনত তেওঁ বাহৰ পাতি আছে কিছু সময় বিশ্ৰাম লোৱাৰ পিছতে যি এই কেবিনেট বৈঠকৰ বাবে আয়ুক্তৰ যি কাৰ্যালয় আছে আয়ুক্ত কাৰ্যালয়ত আহি উপস্থিত হ'বহি আৰু আজি কেবিনেটে বিশেষকৈ স্বাস্থ্য খণ্ডৰ লগত স্বাস্থ্য খণ্ডৰ লগতে শিক্ষা বা অন্যান্য বিভিন্ন ক্ষেত্ৰত কেনেধৰণৰ কেনেধৰণৰ অনাগত দিন কামবোৰ কৰিব তা সেই বিষয়ে আলোচনা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু মুখ্যমন্ত্ৰীয়ে যিহেতু স্বাস্থ্য স্বাস্থ্যৰ যি বিভাগ সেই বিভাগ নিজৰ হাতলৈ অনাৰ পিছত গুৱাহাটীৰ বাহিৰত আছে প্ৰথমখন কে

হয় এই মুহূৰ্তত মুখ্যমন্ত্ৰী আহি উপস্থিত হৈছে মুখ্যমন্ত্ৰী আহি উপস্থিত হৈছে লগতে মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াক দেখিবলৈ পোৱা গৈছে আৰু এই কেবিনেট বৈঠকৰ বাবে আৰু মই কৈছোঁ যে মন্ত্ৰী ৰণোজ পেগু আহি উপস্থিত হৈছে মুখ্যমন্ত্ৰীৰ লগত ৰণোজ পেগু লগতে মন্ত্ৰী মন্ত্ৰী অশোক অশোক সিংহাল একেলগে অহা একেখন গাড়ী বাহনতে অহা দেখিবলৈ পোৱা গৈছে আৰু দেখিছে মুখ্যমন্ত্ৰীক আদৰণি জনাইছে জিলা আয়ুক্ত কাৰ্যালয় প্ৰথমে তেওঁলোকে বৃক্ষৰোপণ কাৰ্যসূচীত যিহেতু অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে ইয়াত ইয়াত বৃক্ষৰোপণ কৰিব তাৰে বাবে ইতিমধ্যে সকলো প্ৰস্তুতি সম্পন্ন কৰা হৈছে আৰু এয়া আমি দেখাই আছো মুখ্য মন্ত্ৰীয়ে বৃক্ষৰোপণ আয়ুক্ত জিলা আয়ুক্ত যি কাৰ্যালয় আছে সেই কাৰ্যালয়ত বৃক্ষৰোপণ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে আৰু বৃক্ষৰোপণ কাৰ্যসূচীৰ পিছতেই যি কেবিনেট বৈঠক আছে চেষ্টা কৰি আছে এই মুহূৰ্তত দেখিছে মুখ্যমন্ত্ৰীৰ কেবিনেট বৈঠকৰ পূৰ্বেই বৃক্ষৰপণ কৰিছে আৰু তেওঁলোকৰ গুৱাহাটীৰ যিবোৰ কেবিনেট বৈঠক হয় সেই বৈঠকত দেখিবলৈ পোৱা গৈছিল যে যিবোৰ যিবোৰ আয়ুক্ত কাৰ্যালয় থাকে সেই আয়ুক্ত কাৰ্যালয়ত বৃক্ষৰোপণ কাৰ্যসূচীৰ পিছতে অৰ্থাৎ বস্তোপন কাৰ্যসূচীৰ পিছতেই তেওঁলোকৰ কেবিনেট বৈঠক অনুষ্ঠিত হয় সেই অনুসৰিও আজিও ইয়াত ইয়াত দেখিব পোৱা গৈছে যে বৃক্ষৰোপণ কাৰ্যসূচীৰ পিছতে কেবিনেট বৈঠক যিহেতু আৰম্ভ বা জিলা আয়ুক্ত আয়ুক্ত ইয়াত উপস্থিত আছে লগতে লগতে কেবিনেট মন্ত্ৰীসকল উপস্থিত আছে আৰু কেবিনেট মন্ত্ৰীসকলেও এই যি বৃক্ষৰোপণ কাৰ্যসূচীত সেই কাৰ্যসূচীত ভাগ লোৱা দেখিবলৈ পোৱা গৈছে মোৰ সতীৰ্থ অঞ্জনে দেখাইছে ইয়াৰ দৃশ্য নলবাৰীৰ পৰা পোনে পোনে জিলা আয়ুক্ত কাৰ্যালয় সন্মুখৰ পৰাই এই দৃশ্য দেখাই আছে ইয়াত দেখিছে আপুনি মুখ্যমন্ত্ৰীৰ যিহেতু যি বৃক্ষৰোপণ কাৰ্যসূচী সেই কাৰ্যসূচী ইতিমধ্যে বৃক্ষৰোপণ কৰি আছে আৰু কৰাৰ পিছতে ইতিমধ্যে বৃক্ষৰোপণ কাৰ্যসূচী সম্পন্ন হৈছে আৰু তাৰে পিছতে কেবিনেট বৈঠক অনুষ্ঠিত হ'ব আৰু কেবিনেট বৈঠকৰ বাবে জিলা জিলা আয়ুক্তৰ যি কাৰ্যালয় সেই কাৰ্যালয়ৰ ভিতৰত পৰিৱেশ প্ৰৱেশ কৰিব আৰু আজি এই কেবিনেট বৈঠকখনে যথেষ্ট তাৎপৰ্যপূৰ্ণ বহন কৰিছে কাৰণ কেবিনেট বৈঠকত কেইবাটাও কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্পৰ প্ৰকল্পৰ প্ৰক প্ৰকল্প কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে লগতে স্বাস্থ্য শিক্ষা বা নলবাৰীৰ যি উন্নয়ন সেই উন্নয়নৰ ক্ষেত্ৰতে ক্ষেত্ৰতো ক্ষেত্ৰতো বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ আঁচনি বা বিভিন্ন ধৰণৰ প্ৰকল্পৰ কথা ঘোষণা কৰাৰ সম্ভাৱনা আছে আৰু লগতে ক'ব বিচাৰিম যে এই মুখ্যমন্ত্ৰীৰ যি কেবিনেট বৈঠক সেই কেবিনেট বৈঠক সমাপ্ত কৰাৰ পিছতেই বৰপেটালৈ ৰাওনা হ'ব তেখেতে বৰপেটাৰ বৰপেটাৰ যি বৰপেটা সত্ৰৰ নিৰ্মাণ কাৰ্য চলি আছে সেয়া পৰিদৰ্শন কৰিব লগতে ক'ব বিচাৰিম যে যি বৰপেটা মেডিকেল কলেজ সেই মেডিকেল কলেজত তেওঁ চাৰে চাৰি বজাৰ পৰা পাঁচ বজাত তেওঁ বৰপেটা মেডিকেল কলেজত উপস্থিত হ'বই উপস্থিত হ'ব তাতে তেওঁ পৰিদৰ্শন কৰাৰ লগতে যিসকল যিসকল আচলতে তাত চিকিৎসক আছে লগতে লগতে যিসকল ৰোগী আছে তেওঁলোকৰ সৈতে কথা পাতিব আৰু ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিলে গীতাশ্ৰী জি এম চি এইচত যিহেতু স্বাস্থ্য বিভাগ লোৱাৰ পিছতে জি এম চি এইচত তেওঁ যোৱা দেখিব পোৱা গৈছিল আৰু জি এম চি এইচৰ যিবোৰ কাম কাজ সেই কাম কাজ কেনেকৈ পৰিচালনা হৈছিলে নাই সেনেধৰণৰ নিজে পৰিদৰ্শন কৰিছিল আৰু যাতে সকলো কাম ভালকে হ'ব লাগে বা এনেধৰণৰ বা কি কি কৰিবলগীয়া আছে স্বাস্থ্য খণ্ডত তাৰ ওপৰত বিশেষ গুৰুত্ব পোৱা দিছে যিহেতু পূৰ্বেই চাব যায় ইয়াৰ পূৰ্বে মন্ত্ৰী হৈ থকা সময়ছোৱাতো তেতিয়া তেওঁ যথেষ্ট কাম কৰিছিল স্বাস্থ্য বিভাগৰ স্বাস্থ্য স্বাস্থ্য বিভাগৰ কিবা আজি বিশেষকৈ আজি স্বাস্থ্য বিভাগৰ কিবা ঘোষণা কৰা হ'ব নেকি তেনেকুৱা ইংগিত কিবা আছে নেকি সেই বিষয়বোৰ আছে আৰু নলবাৰীয়ে কিবা বিশেষ ধৰণে কিবা আঁচনি নলবাৰীৰ বাবে বিশেষ কিছু সুবিধা কিছু প্ৰকল্প সেয়া পাব নেকি সেয়াও এটা নলবাৰীবাসীৰ আশা নিশ্চয়কৈ থাকিব নলবাৰীত এক কেবিনেট বৈঠক মুখ্যমন্ত্ৰী ইতিমধ্যে আয়ুক্ত কাৰ্যালয়ৰ ভিতৰলৈ সোমাইছে হিৰকজ্যোতি মালাকাৰ আমাৰ সৈতে আছে পৰৱৰ্তী সময়ছোৱাতো আমি সংযুক্ত হ'ম হিৰক এই মুহূৰ্তত আঁতৰিছোঁ ধন্যবাদ আৰু নলবাৰীত অনুষ্ঠিত হোৱা যিখন কেবিনেট বৈঠক এতিয়া মুখ্যমন্ত্ৰী সোমাইছে বৈঠক আৰম্ভ হ'বই যিকোনো মুহূৰ্তত কেবিনেট বৈঠকলৈ যোৱাৰ বাটত চাংচাৰীত আদৰ্শ বিদ্যালয় গৃহ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিৰ বুজ লৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এয়া তাৰে দৃশ্য চাংচাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় চাংচাৰী বালিকা বিদ্যালয়ৰ গৃহ নিৰ্মাণৰো বুজ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে অহা জানুৱাৰী মাহত সম্পূৰ্ণ হৈ উঠিব সাতৰ পৰা এঘাৰ কোটি টকালৈকে ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া বিদ্যালয় দুখন ব্যক্তিগত খণ্ডৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ আন্তঃগাঁথনিক ফেৰ মাৰিব পৰাকৈ পাঁচশখন বিদ্যালয় স্থাপন হোৱা বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে পানীটো জানটো আছে আমিতো জানটো সুধিব পাৰো তহঁতৰে মানুহ কোনোবাই আকৌ বেয়া পাব

অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ নতুনকৈ নিৰ্মাণ কৰাৰ এটা কৰ্মসূচী হাতত লৈছিলোঁ আৰু বৰ্তমানলৈকে আমি পাঁচশখন স্কুল প্ৰায় ন কোটি দহ কোটি কোনোবাত এঘাৰ কোটি কোনোবাত সাত কোটি লোকেশ্যন চাই পেলাই বা মাটি কিমান আছে মাটি কালি কিমান আছে তাৰ ওপৰত নিৰ্ভৰ কৰি আমি অনুদান আগবঢ়াই আহিছোঁ এই অঞ্চলত চাংচাৰীত পাঁচ ছখন স্কুলৰ ভিতৰত চাংচাৰীত দুখন স্কুল আছে আৰু এই দুখন স্কুলৰ নিৰ্মাণ কাৰ্যও খুব দ্ৰুতগতিত আগবাঢ়িছে জানুৱাৰী মাহত আমি এই দুয়োখন স্কুলৰ নিৰ্মাণ শেষ কৰিম আপোনালোকে অনুমান কৰিব পাৰে যে আঠ কোটি টকাকৈ যদি পাঁচ ছখন স্কুলত দিয়া হয় তাৰমানে এইটো চাৰি হাজাৰ কোটি টকা আৰু ই অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহক ইংৰাজী মাধ্যমৰ বা বিশেষকৈ ছেণ্ট মেৰিজ ডনবকুৰ দৰে সমান ইনফ্ৰাষ্ট্ৰাকচাৰ দিবৰ বাবে গৈ আছে খবৰ ধাৰা অব্যাহত ৰাখিম সময়খিনিত এটা বিৰতিৰ